সমূহ অসমবাসীলৈ আমাৰ সৰু পৰিয়ালটি তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। এই ভোগালী আপোনালোক সকলোৰে জীৱনলৈ কঢ়িয়াই আনক, সুখৰ ভোগালী, আনন্দৰ ভোগালী আৰু সমৃদ্ধিৰ ভোগালী। সকলোকে বহুত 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 বিহুৰ শুভেচ্ছা, সকলো ভালে থাকক। নমস্কাৰ, কেনে আছে আপোনালোক? বহুত দিনৰ মূৰত লাইভ আহিলোঁ ফেচবুক পেজৰ পৰা। মই আপোনালোকৰ মোৰ পেজখনৰ প্ৰতি অভূতপূৰ্ব মৰম আৰু সঁহাৰিৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ পোনপ্ৰথমে। তাৰপিছত অসমীয়াৰ আটাইতকৈ ভাল লগা উৎসৱ, অসমীয়াৰ পৰিচয় বিহু, তাতে যিহেতু কৃষিভিত্তিক উৎসৱ, ভোগালী বিহুটো প্ৰধান। ভোগালী বিহুৰ আজি উৰুকাৰ আপোনালোক সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই ইতিমধ্যে মোৰ ইউটিউব ভিডিঅ' আপলোড কৰিছোঁ। আজি ৰাতিপুৱা উজান বজাৰ ঘাটত আমি মাছ ল'লোঁ। মাছ লৈ পেলাই এয়া আমি এতিয়া সপৰিয়ালে বাহনাৰ ঘৰলৈ আমি গৈ আছোঁ। আজি উৰুকা ভোজ তাতেই খাম, ঘৰতে খাম, আৰু অলপ বন্ধু বান্ধৱো মাতিছোঁ বা পৰিয়ালবৰ্গও আহিব। গতিকে ব্যৱস্থা ঢেৰ কৰিবলৈ আছে, এতিয়াও মাছ গাড়ীতে আছে। এতিয়া কথাটো, মই লাইভৰ কাৰণটো হৈছে আমি আহি বহুদূৰ আহি এতিয়া কাজিৰঙা